Gapon prothome moi aji bondhutwa dibohor okolote shubhechha gapon korilu mor priyo bondhu bandhubi sokoloke mor torofor pora happy friendship day aro etia bahut dangor borkhun diyeche iya aro sei karone parbi apnalokor logot eta recipe share koru matir bakhonot broiler mangkho eti recipe apnalokor logot share koribo ulaisu moi bahut bhal pao matir bakhonot broiler mangkho ei recipe tu khai moi bahute bhal pao asha korisu apnalok sokolo khai bhal পাবো বলে মই আপোনালোক 100% গ্যারান্টি দিছো বহুত খোৱা পাবো আপোনালোকে আকিবাখনৰ যেটো গুগন্ধ হেখিনি মাংসখিনি গাত একেবাৰে লাগি ধৰে খাবলে বহুত টেষ্টি হয় আৰু হেতু আপোনালোকৰ লগত শেয়ার কৰিম বুলি ভাবিছো আৰু ইয়া বৰখন দিয়াই মই কাটি লৈ অকণমান বৰখনৰ তেনেদৰে উলাই আহিছো ইয়া চাও আপৰে বা বহুত ডাঙৰ বৰখনে ইয়া চাও কি গলো ya sauk mau tuh nyakoy hani lolo, aru yak mau eh ghanta homer karena medin thobolo rakhi thoi dim. Mau yat freezerot nato, ene generally bahirot ene doro thoi rakhi so. Ya sauk next step mau ya tak kerahi loisu, tak akon man oil disu, mau mustard oil bepar kuri so, mitha tel. Apna loko jikono telot bonaba pare. Aru ya tak mau di disu ya katilua pias. Pias kini mau di dilu yate. আৰু এতিয়া মই তা দিবলৈ লৈছো আদা আৰু ইয়া মই লৈছো কেই টুকুৰা নহৰু মই আদা আৰু নহৰুখিনি চেতেলিয়াই লোৱা নাই ডাইৰেক্ট লৈছো আৰু এখিনি এতিয়া মই অকণমান সময় ভাজি লম ইয়া মই লৈছো জনি গুটি আজৱাইন অকণমান মই তাত যোগ কৰি দিছো আৰু ইয়া মই ভাজিবলৈ লৈছো তার পিছতে ইয়া চাওক মই এটা জলকিয়া ক্যাপসিকাম জলকিয়া এনেদৰে মই অকণমান পুৰি লৈছো কিন্তু মাটি বাসনত বনাম যেহেতু এটা ধুনিয়া এৰোমা এটা আহি যাব এই কাৰণে মই পুৰি লৈছো আৰু পুৰি লৈ ঠিক এনেদৰে কাটি লৈছো কাটি লৈ এতিয়া মই পিয়াজখানিৰ লগত দি অকণমান ফ্রাই কৰি লম বেছি সময় ফ্রাই কৰিব নালাগে অকণমান সময় ফ্রাই কৰিলে হৈ যাব আৰু এইখিনি মোৰ ভাজি লোৱা হৈ গ'ল এতিয়া মই এখিনি এটা মিক্সি জাৰত দি দিলো ঠাণ্ডা হোৱাৰ পিছত মন কৰিব আৰু তাত অকণমান মই পানী দি ধুনীয়াকৈ এটা মই পেষ্ট বনাই ললো এয়া চাওক এনেদৰে মই পেষ্ট বনাই লৈছো আৰু মই আজি ৰেচিপিটো বনাবলৈ লৈছো এইটো কেৰাহীত মাটিৰ বাসন মাটিৰ কেৰাহীত মই আজি ৰেচিপিটো বনাম আৰু মই আগতে ইউজ কৰিছোঁ সেইকাৰণে আপোনালোকে জলা বৰণটো দেখিছে কেৰাহীটোত আৰু বহুত সৰু কেৰাহী হয় সেইকাৰণে মই একোৱা মাংসয়ে লৈছোঁ কেৰাহীটো মই অকণমান মিঠাতেলেৰে এনেদৰে মচি লৈছোঁ আৰু এয়া মই গেছত দি দিলোঁ কেৰাহীটো গৰম হোৱাৰ লগে লগে মই তাত ডেৰ চামুচ ঘি দি দিলোঁ ঘি এইকাৰণে লাগিব যিহেতু মাটিৰ বাচন হয় মাটিৰ বাচনত ঘিউটো দিলে বহুতে সোৱাদ লাগে আৰু ধুনীয়া এটা চেণ্ট ওলায় আৰু তাৰ পিছতে এয়া মই তেজপাত এখিলা দি দিলোঁ আৰু ইয়া ডালচিনি দিছোঁ মন কৰিব মই ডালচিনিহে দিছোঁ মই ইলাইচি বা লং ব্যৱহাৰ কৰা নাই মই ডালচিনিয়ে দি দিছোঁ এটুকুৰা আৰু ইয়া মই ফ্ৰাই কৰিব লৈছোঁ ইয়াৰ পিছতে মই তাত অকণমান মিঠাতেল ব্যৱহাৰ কৰিছোঁ আপোনালোকে যিকোনো তেল ব্যৱহাৰ কৰিব পাৰে ইয়া মই মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত মই আলু কেইপিচ ফ্ৰাই কৰি ল'ম যিহেতু আমি অসমীয়া মানুহ হয় মাংসৰ জলত বা মাংসৰ ৰেচিপিত আলু নহোৱাকৈ আমি খাই ভাল নাপাওঁ সেইকাৰণে ইয়াত আলু কেইটুকুৰা দি ল'লোঁ আৰু আলুখিনি মই ফ্ৰাই কৰিব লৈছোঁ আৰু ইয়া কিছু সময় পিছতে আলুখিনি আমাৰ ফ্ৰাই কৰা হৈ গ'ল আলুখিনি উলিয়াই ল'লোঁ আৰু তেলখিনিত মই এতিয়া পেষ্টখিনি যোগ কৰি দিলোঁ মন কৰিব যাতে ফ্লেমটো মিডিয়ামতে থাকে আৰু মিডিয়াম ফ্লেমতে মই এই পেষ্টখিনি এতিয়া মই ভাজি ল'বলৈ ধৰিছোঁ
ৰাইফাং আমাৰ মছলাখিনি ভাজি লোৱা হৈছে আৰু ইয়াত মই যোগ কৰিব লৈছো মেগি মাছালাই মেজিক মেগি মাছালাই মেজিকৰ এটা পেকেট তাৰে মই আধা অংশ ইয়াত মই ফ্রাই কৰোতে দিছো আৰু আধা অংশ মই হেখলৈকে ৰাখি থৈ দিম ইয়াত মই দি দিলো আৰু এখিনি ইতিয়া ধুনিয়া কৈ মিহলাই ফ্রাই কৰি লম আৰু ইয়া সাউক মছলাখিনিয়ে তেলখিনি এৰিবলৈ ধৰিছে মানে মছলাখিনি ভাজি লোৱা হৈ গ'ল আৰু তাত মই মেৰিনেট কৰি ৰখা মাংখখিনি ইতিয়া দি দিলো আৰু ধুনিয়া কৈ মাংখখিনি মছলাখিনিৰ লগত এনেৰে মিক্স কৰি লৈছো মানে মিহলাই লৈছো আৰু ইয়াত মই দিবলৈ লৈছো অকণমান হালধি ৰঙৰ বাবে আৰু স্বাস্থ্যৰ বাবেও ভাল হালধিটো ইয়া মই হালধিটো দি দিলো আৰু মিক্স কৰিবলৈ ধৰিছো অকণ ভাজিবলৈ ধৰিছো আৰু ফ্ৰাই কৰি লোৱা আলুখিনি এতিয়া মই মাংখখিনিৰ লগত দি দিলো আৰু আকৌ এইখিনি একেলগে মই অলপমান সময় ভাজি ল'ম এতিয়া মই তাত অকণমান নিমখ যোগ কৰিব লৈছো মন কৰিব বেছিকৈ যোগ নকৰিব যিহেতু মেৰিনেট কৰাতেও মই অকণমান তাতে নিমখ দিছিলোঁ আৰু মাছালাই মেজিকতো নিমখ থাকে অলৰেডি সেইকাৰণে অকণমান নিমখে দিছোঁ মই সেইটো আপোনালোকে চাই ল'ব আৰু এয়া মিক্স কৰিবলৈ লৈছো আৰু চাওক মোৰ প্ৰায়ভাগ মাংসখিনি ভাজি লোৱা হৈয়ে গ'ল এয়া চাওক এতিয়া মই তাত পানীখিনি যোগ কৰিম এয়া মই পেষ্ট বনোৱাখিনি তাত পেষ্ট বনোৱা মিক্সি জাৰটোতে মই গৰম পানী দি এনেদৰে দি দিলোঁ আৰু এইখিনি এতিয়া ল' ফ্লেমত মই মাংসখিনি উতল আহিবলৈ ৰাখি থৈ দিম চাওক কি ধুনীয়াকৈ উতল আহিব ধৰিছে আৰু এতিয়া মই তাত ৰৈ যোৱা মেগীৰ মাছালাই মেজিকখিনি মই গোটেইখিনি দি দিলোঁ আৰু তাৰপিছত মই অকণমান ৰেড মিৰ্চ দি দিলোঁ ৰেড মিৰ্চ পাউডাৰ জলকীয়াৰ গুড়িটো দিয়ে যোগ কৰিছোঁ এইটো কিন্তু কাশ্মীৰী মিৰ্চটো নহয় এইটো মই ৰেড চিলি পাউডাৰটো যোগ কৰিছোঁ আৰু অকণমান দিছোঁ জালুকৰ গুড়ি আৰু এইখিনি একেবাৰে ল' ফ্লেমত এতিয়া মই উতল আহিবলৈ আৰু ৰাখি থৈ দিম তাৰে আগতে ল' ফ্লেমত থাকোঁতে এয়া মই তাত অকণমান ক্ৰীম ব্যৱহাৰ কৰিছোঁ ক্ৰীমখিনি ব্যৱহাৰ কৰিছোঁ আৰু এয়া মই মিক্স কৰি দিছোঁ আৰু ইয়াক মই ল' ফ্লেমত উতল আহিবলৈ ৰাখি থৈ দিম এয়া চাওক আৰু এয়া চাওক প্ৰায় 40 মিনিটমান ল' ফ্লেমত এনেদৰে ৰাখি থৈ দিয়াৰ পিছত এয়া চাওক ধুনীয়াকৈ মাংসখিনি সিজি গৈছে আৰু ইয়াত মই অকণমান কেঁচা ধনিয়া দি দিছোঁ আৰু দিছোঁ আৰু এয়া চাওক আমাৰ ক্লে পটত বনোৱা চিকেনৰ ৰেচিপিটো ৰেডি হৈ গ'ল চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে নহয়নে বাৰু মই আপোনালোকক অকণমান চাৰ্ভ কৰি দেখুৱাই দিম মাটি দাইল আৰু এয়া হৈছে কল আৰু আলুৰ তৰকাৰী আৰু এয়া হৈছে ক্লে পটত বনোৱা চিকেন আৰু এয়া হৈছে গৰৈ মাছৰ ভাজি আৰু এয়া গোল নেমু আৰু এয়া জলকীয়া আৰু এয়া হৈছে ভাত
মই এতিয়া খাবলৈ আৰম্ভ কৰিছো প্ৰথমে মই চিকেনখিনি খাম যেতিয়া আজি মই আপোনালোকৰ লগত চিকেনখিনি বনাইছো মানে শেয়াৰ কৰিছো আৰু তাৰ বাবে ইয়া মই প্ৰথমে চিকেনখিনিৰে ya sok chicken kini kiman dunia koi hiji se mangkho ni hosai bahut dunia hoise aru matir basanor jitu khukondo mangkho kini lagi dhorise aru apnalokeo try kori sabo jodi bhal pai ghorot banayo sabo aru like o koribo comment o koribo aru subscribe o kori dibo mor channel tu তেনে হলে মই ভাতখিনি খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ।